नमस्कार प्रिय बंधुबान्धवसकल অসমীয়া ৰাইফল নামৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ য'ত আমি আসামিজ স্থলজ বিষয়ক বিভিন্ন ভিডিঅ' আলোচনা কৰোঁ। আহকেন্দ্ৰ আজি বিষয়ে জানি লওঁ। 24 অক্টোবৰ 2020 চনত কোনকেইটা ৰাশি ভাগ্য খুলিব আৰু তেওঁলোকৰ ভাগ্যফলনো কেনেকুৱা হ'ব। লগতে আপোনালোকক অনুৰোধ জনাওঁ যে আমাৰ ভিডিঅ'বিলাক যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় এইদৰে আসামিজ স্থলজ বিষয়ক ভিডিঅ' হ'বলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আগতীয়া মূল ভিডিঅ'লৈ আমি আগবাঢ়ি যাওঁ। বন্ধুবান্ধৱসকল, 24 অক্টোবৰ 2020 চনত এই ৰাশিকেইটা ভাগ্য বিশেষ ধৰণে খোল খাব। জীৱনত তেওঁলোকে সুখ লাভ কৰিব, জীৱনত আশা ব্যঞ্জক ফল লাভ কৰিব, মনৰ ইচ্ছা পূৰণ হ'ব, বহুদিনৰ পৰা পৰি থকা কাম কাজবোৰ সম্পূৰ্ণ হ'ব, লগতে ঘৰ সংসাৰতো সুখ শান্তিৰ ভাগ্য থাকিব, দাম্পত্য জীৱন উভ হ'ব, প্ৰেম পনা স্বাস্থ্য আদি উন্নত হ'ব, কেৰিয়াৰ দিশত বেয়া নহয়। চাবলৈ গ'লে আপোনালোকৰ জীৱনসংগীৰ লগত সম্পৰ্ক মধুৰ হ'ব, মুঠতে চাৰিও দিশতে আপোনালোকৰ উন্নতি হোৱা দেখা যায়। এই বিশেষভাৱে ভাগ্য উজ্জ্বলি উঠা ৰাশিকেইটা হৈছে ধনু, কুম্ভ, তুলা আৰু মেষ ৰাশি। বন্ধুবান্ধৱে গ'লে এই চাৰিটা হৈছে প্ৰধান ৰাশি যিকেইটাৰ ভাগ্য উজ্বলি উঠিছে। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় দৰে আসাম স্পেচিয়েলজি বিষয়ক ভিডিঅ' হ'বলৈ চেনেলটোৰ সৈতে জড়িত হ'বলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। ধন্যবাদ।